হেল্ল' চুডেণ্টছ আজি ছ'চিয়েল এক্সাম দি অহাৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ মেণ্টেলি পূৰা ভাঙি পৰিছে আৰু তেওঁলোকৰ যোনটো নেক্সট এক্সামৰ কাৰণে পঢ়াৰ কাৰণে একেবাৰে তেওঁলোকৰ ষ্টেণ্ট নাই তেওঁলোকে ভাবিছে ছ'চিয়েল এক্সাম মোৰ ইমানেই বেয়া হৈছে বহুত এইটো ফেইল কৰিম বুলি কৈ আছে ত' তেওঁলোকে ভাবিছে যে হয়তো ছ'চিয়েলত ফেইলেই কৰিম গতিকে বাকী একজামৰ কাৰণে পঢ়ি লাভ নহ'ব গতিকে পঢ়িম নে নপঢ়িম তেনেকুৱা এটা ছিটুৱেশ্যনত তেওঁলোক আছে আজিৰ ভিডিঅ' আমি ডিছকাছ কৰিব গৈ আছোঁ এক্সোৱেলি আজি ছ'চিয়েল এক্সামৰ আজি ছ'চিয়েল যে এক্সাম ইমান টান হ'ল ইয়াৰ বাবে ৰেচপনচিবল কোন মই জানো যে এতিয়া কৈখিনি ক কথাখিনি কৈ লাভ নাই ছ'চিয়েল এক্সাম গ'ল বেয়া হ'ল ভাল হ'ল সেইখিনি কথা কৈ পেলাই লাভ নাই কিন্তু আজি এক্সামটোৰ পৰা বুজিবলৈ বহুত কথা আছে প্ৰথম কথাটো হ'ল যে কোন ৰেচপনচিবল কোন হয় প্ৰথমটো ছেবা হয় প্ৰথমটো মই ছেবা বুলিয়েই ক'ম কাৰণ তেওঁলোকে বহুতো ছাত্ৰ ছাত্ৰীয়ে এইটো কমপ্লেইন আহিছে যে তেওঁলোকে সময়ৰ কাৰণে পেপাৰখন শেষ কৰিব পৰা নাই তো গতিকে তেওঁলোকে যোনটো মিটিংখন পাতিলে যোৱাকালি মিটিংখন পাতিছে যোৱাকালি কন মানে কনফাৰ্ম কৰিছে যে পেপাৰখন আঠটা চল্লিছত দিয়া হ'ব তেওঁলোকে এইটো কাম তেওঁলোকেতো কুৱেশ্যন পেপাৰখন আগতে দেখিছে কুৱেশ্যন পেপাৰখনতো আগতে তেওঁলোকে চাইছে ত' সেইটো কাম দুদিনমান আগতে কিয় নকৰিলে আৰু আজি মানে টাইমৰ কাৰণে মানে কিহৰ কাৰণে হোৱা নাই বহুতে সেইটো মানে ইনষ্ট্ৰাকশ্যনে গম নাপালে বহুতে স্কুললৈ গম নাপালে যে আঠটা চল্লিছত পেপাৰখন দিব লাগে তেওঁলোকে বহুত দেৰিকৈ দিলে আৰু যাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে পেপাৰখন কমপ্লিট কৰিব নোৱাৰিলে এতিয়া তোমালোকে ভাবা যদি পেপাৰখন আৰু অলপ ভালকৈ পঢ়িব পাৰিলা হয় আৰু দুটামান কুৱেশ্যন তোমালোকে কৰি থৈ আহিব পাৰিলা হয় সেইটো প্ৰথম কথা হৈ গ'ল নেক্সট কথাটো হৈছে যে ছেবাই কি কৰিছে হঠাতে গোটেই পেটাৰ্ণ চেঞ্জ কৰি দিলে গোটেই আমাৰ গোটেইখিনি মানে গোটেই যদি আমি এজ এ হ'ল চাওঁ পেপাৰখন পেপাৰখন গোটেইখিনি ধৰা প্ৰায় মেক্সিমাম ইনচাইড কুৱেশ্যন আহিছে কিছুমান এনেকুৱা কুৱেশ্যন আহিছে যোনবিলাক বুজি পোৱা নাই মানে গোটেইখিনি পেটাৰ্ণে চেঞ্জ কৰি দিলে তেওঁলোকে কি কৰিব লাগিছিল অলপ অলপকৈ কৰিব লাগিছিল লাইক লাষ্ট ইয়াৰ আমাৰ মেথছৰ যিহেতু অলপ চেঞ্জ কৰিলে লাষ্ট ইয়েৰ মেথছৰ পেটাৰ্ণ চেঞ্জ কৰাৰ লগে লগে কি হ'ল ছাত্ৰ ছাত্ৰীসকল অলপ এলাৰ্ট হ'ল আৰু এই বছৰ অলপ মেথছৰ কিছুমান বস্তু চালে তেওঁলোকে ত' ঠিক তেনেদৰে ছ'চিয়েল ছাইন্সৰো অলপ কিবা এটা চেঞ্জ কৰিব লাগিছিল গোটেইটো পেপাৰখন চেঞ্জ কৰিব নালাগিছিল ত' এইখিনি হ'ল ছেবাৰ ছেবাৰ ভুল এতিয়া বহুতে ভোগৈ আছিল যে বস্তুবিলাক আগতে কিয় ইণ্ট্ৰডিউচ নকৰিলে প্ৰি ফাইনেল একজামত বা হাৰ্ফেইলী এক্সামত বা ইউনিট টেষ্ট এক্সামত এতিয়া প্ৰথম কথাটো হ'ল যে ইউনিট টেষ্ট একজামবিলাকতো স্কুলৰ পৰা পতা হয় মেক্সিমাম তাৰপিছতে আমাৰ যোনটো হাৰ ফেইলী এক্সাম আছে সেই হাৰ ফেইলী এক্সাম আৰু প্ৰি ফাইনেল এক্সামটো পাতে কোনে আমাৰ ডিষ্ট্ৰিক্ট হা ডিষ্ট্ৰিক্ট কমিটি যোনটো থাকে এক্সাম পটাৰ ডিষ্ট্ৰিক্ট ৱাইজ সেইটো পতা হয় এতিয়া ডিষ্ট্ৰিক্ট কমিটীসকলক বা ডিষ্ট্ৰিক্টৰ মেম্বাৰসকলক এটা মিটিং কৰোৱা হয় এক্সামৰ আগে আগে বা প্ৰিফাইনেল এক্সামৰ আগে বা আশে পাশে এখন মিটিং দিয়া হয় সেই মিটিঙত কেনেধৰণৰ পেটাৰ্ণ হ'ব চি বি এছ ই কি কি পেটাৰ্ণত আহিব তো সেইখিনি কথা তেওঁলোকৰ এটা ডাঙৰ মিটিং পাতে বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা মানুহ যায় হয় নে ন গুৱাহাটীত মিটিংখন হয় আৰু যোনে বুজাই আহি পেলাই তেওঁলোক বাহিৰৰ অসমৰ বাহিৰৰ মানুহ আহি পেলাই তেওঁলোকক বুজায় তো সেইটো এটা বেলেগ এটা চেপ্তাৰ ত সেইমতেদি তেওঁলোকে আহি পেলাই কুৱেশ্যন পেপাৰ এখন ছেট কৰে এতিয়া ডিষ্ট্ৰিক্টসমূহে কিদৰে ছেট কৰিছে দেখিছাই তোমালোকে অলৰেডি তেওঁলোকৰ নতুন নতুন যিবিলাক তোমালোকে চাইছে এছলেশ্যন ৰিজনিং বা মেজ ডাফ ফলয়িংটোক তেনেকৈ যিবিলাক বেলেগ বেলেগ আছে তেওঁলোকে হয়তো সেইটো চিবিএছই ফল' কৰিয়ে তেওঁলোকে নেধৰণৰ কুৱেশ্যন কাটিছে ত' সেইটো সেইটো ছেবাই নেকে কমপ্লিটলি তেওঁলোকে কাটে তো তেওঁলোকেতো ডিষ্ট্ৰিক্ট বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ এই কাৰণে কুৱেশ্যন পেপাৰখিনি অলপ বেলেগ বেলেগ হয় ত' এইটো তোমালোকে বেলেগ এটা চেপ্তাৰ তো এতিয়া কথাটো হ'ল যে আমি ছেবাও গম পালোঁ ডিষ্ট্ৰিক্ট কমিটিত গম পালোঁ সেইখিনিতো ৰেছপনচিবল হয়েই বাৰু ডিষ্ট্ৰিক্ট কমিটি অলপ চাব লাগিছিলে আৰু বেলেগ বেলেগ কিবা পেটাৰ্ণ আছে যদি সেইখিনি ইনক্লড কৰিব লাগিছিল আগতে ত' সেইখিনি হ'ল নেক্সট হৈছে নেক্সট আমি নিজকো কিন্তু এইটো দুখৰ পৰা আঁতৰাব নোৱাৰোঁ আমি অকল ব্লেম ছেবাত দি দিলোঁ বা আমাৰ ডিষ্ট্ৰিক্ট কমিটিসমূহক দি দিলোঁ যে তেওঁলোকে ভালকৈ কাটা নাই বা তেওঁলোকে বহুত টান কাটিছে তো আমি নিজকো সেইটো দুখৰ পৰা আমি কিন্তু আঁতৰাই ৰাখিব নোৱাৰোঁ আমি ক'ৰবাত ন ক'ৰবাত ভুল কৰিছোঁ যাৰ বাবে আজি অৱস্থা এইটো হৈছে আজি মই ফেইল কৰিম বুলি ভাবিবলগীয়া হৈছে আজি এইটো এইটো চিটুৱেশ্যনত মই আছোঁ ইয়াৰ মেইন ৰিজনটো হৈছে ইয়াৰ মেইন ৰিজনটো হৈছে যে আমি কিতাপখন ভালকৈ পঢ়া নাই মই বহুতবাৰ কৈছোঁ আগৰ ভিডিঅ'বিলাকত মই এইবাৰ ষ্টাৰ্টিঙৰ পৰা বা তাৰ আগৰ যোৱা বছৰ মই কৈ আছিলোঁ যে তোমালোকে এইবাৰ কিতাপখন মেইন হ'ব আনকি আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াক সেইটো কৈছিল যে কিতাপখন এইবাৰ মেইন হ'ব কিতাপখন পঢ়িব লাগিব বাৰে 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 কোৱাৰ পিছতো তোমালোকে কিন্তু কিতাপখন পঢ়া নাই কিতাপখন নপঢ়াৰ ফলত এতিয়া তোমালোকৰ আজি ছ'চিয়েল যোনখন কুৱেশ্যন পেপাৰ আহিলে সেইখনতো কিতাপৰ পৰা আহিছে হয়তো এটা দুটা মাজত বেলেগ সেইটো বেলেগ কথা কিন্তু মেক্সিমাম কি আহিছে কিতাপৰ পৰা আহিছে তুমি সেইটো চেবাক যোৱাবাৰ প্ৰটেষ্ট হৈছিলে মেথছৰ এক্সাম লৈ যোৱাবাৰ প্ৰটেষ্ট হৈছিলে যে আউট আউট অফ ছিলেবাছ আহিছে সেইটো কাৰণে প্ৰটেষ্ট কৰিছিলে কিন্তু এইবাৰ তোমালোকে প্ৰটেষ্ট কৰিবলৈ তোমালোকৰ হাতত কুৱেশ্যন থাকিব লাগিব যদি কিতাপৰ ভিতৰৰ কুৱেশ্যনে আহিছে তোমালোকে সেইটোলৈ প্ৰটেষ্ট কৰিব নোৱাৰা যদি বাহিৰৰ আহিছে মই এইটো নাজানো বাহিৰৰ আহিছে যদি তোমালোকে প্ৰটেষ্ট কৰিব পাৰা যে মইতো কিয় কাৰণে আউটচাইড আহিলে ন মাৰ্কছ দিব লাগিব সেইখিনি কথা ডিছকাছ কৰিম বিশ্বত ডিছকাছ কৰিম যে কিদৰে এতিয়া ছাত্ৰ ছাত্ৰীসকলে এতিয়া কি কৰা উচিত বা কেনেদৰে কি কৰা পাছ কৰিব নাই সেইখিনি কথা ডিছকাছ কৰিম এতিয়া সেইটো কৰিব পাৰিবা কিন্তু ইনচাইড কুৱেশ্যন ক'ৰ পৰা আহিছে গোটেই কিতাপখনৰ পৰা আহিছে গতিকে কিতাপখনত আমাৰ মেইন হ'ব কিতাপখনে আছে আমাৰ মেইন কিন্তু তোমালোকে কি কৰিলা তোমালোকে চালা কমন মই ইংলিছৰ এক্সামৰ দিনাখন ইংলিছৰ যোনখন পেপাৰ আহিছিল তাৰপৰা আমি এটা এলাৰ্ট আছিল আমাৰ কাৰণে যে আমি কিতাপখন পঢ়িব লাগিব ইংলিছৰ তোমালোকে কুৱেশ্যন পেপাৰখন যদি চাইছা তাত মই সেইটো ভিতৰতো মই কৈছিলোঁ যে তোমালোকে কিতাপ পঢ়িব লাগিব কাৰণ গোটেইটো আগৰ নিচিনা এইচ এছ এল চি হৈ থকা নাই এতিয়া বহুত চেইঞ্জ হ'ল গতিকে এই কিতাপখন তোমালোকে পঢ়িব লাগিব কমন পঢ়ি নাযাবা কিন্তু তোমালোকে কি কৰিলা কমন পঢ়িলা বহুতে যোৱা বছৰ চালা মই সেইটো কথা এটা ভিডিঅ'ত কৈছিলোঁ যে লাষ্ট ইয়েৰ আমাক কি কোৱা হৈছিল দুহেজাৰ তেইছ দুহেজাৰ চৌব্বিছৰ টেষ্ট নম্বৰ আহিব আজি আহিল নে এটামান কুৱেশ্যন নাহিলে ত' মই তোমালোকক কৈছিলোঁ যে দুহেজাৰ চৌব্বিছখন নাচালা দুহেজাৰ তেইছখন চাবা টেষ্ট পেপাৰ বহুতে চিলেক্ট কৰি দিছে যে এইখন এইখন টেষ্ট পেপাৰ চাবা এইখনৰ পৰা আহিব আহিলনে সেই টেষ্ট পেপাৰৰ পৰা নাহিলে তো মই সেইটো কথাও কৈছিলোঁ যে টেষ্ট পেপাৰ কোনো এনেকৈ নেচাবা যে ডিষ্ট্ৰিক্ট ৱাইজ চাব লাগিব তেনেকুৱা কথা নাই এজ এ হ'ল চাবা এজ এ হ'ল তোমালোকে চিলেক্টিভ কিছুমান টেষ্ট পেপাৰ চাই লাভ নাই কাৰণ ক'ৰ পৰা আহে কুৱেশ্যন পেপাৰখন কোনে কাটিছে কোনেও নেজানে কোনে কুৱেশ্যন যোনে কুৱেশ্যন পেপাৰখন কাটি দিছে তেওঁ নাজানে যে মোৰ কুৱেশ্যন পেপাৰখন আহিব সেইটো কথাও মই কৈছিলোঁ তো তোমালোকে কি কৰিলা সি কমন চালা মই ইংলিছৰ ভিডিঅ'ত মই সেই কৰি কৈছিলোঁ যে এতিয়াৰ পৰা কমন নাচাবা এতিয়াৰ পৰা তোমালোকৰ সজাগ হ'ব হৈছে এতিয়াৰ পৰা কমন নাচাবা এতিয়াৰ পৰা কিতাপ পঢ়া কিন্তু তোমালোকে কি কৰিলা তাৰপিছতে চালা অসমীয়া কমন পৰিলে তাৰপিছত চালা ছাইন্স কমন পৰিলে তাৰপিছত চালা তোমালোকে কি কমন পৰিলে মেথছ কমন পৰিলে তো এই তিনিটা বিশ্বাসত লৈ আছামিজো ভাল গৈছে ছাইন্সো মোৰ ভাল গৈছে মেথছো ভাল গৈছে কাৰণ মোৰ কমন পৰিছে কমন পঢ়ি গৈছিলোঁ কমন পৰিছে কিন্তু ছ'চিয়েল এক্সামত তোমালোকে ফচি গ'লা কাৰণ ইয়াৰ পৰা কমন নাহিলে তাৰ বাবে ৰেচপনচিবল ক'ল আজিকালিতো বহুত কমন দিয়া চেনেল বহুত ওলাই গ'ল ইউটিউবত দহ বাৰটামান তেনেকুৱা চেনেল আছে দহ পোন্ধৰটা মানেই আছে কমন দিয়া প্ৰত্যেকটা এক্সামৰ পিছত কমন ওলাই নাইণ্টি ছেভেন পাৰ্চেণ্ট কমন নাইণ্টি নাইন পাৰ্চেণ্ট কমন ইমানৰ পৰা নাইণ্টিৰ পৰা এইট্টি চেভেনে কমন আহিছে বা নাইণ্টিৰ পৰা নাইণ্টিয়ে কমন আহিছে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিছে তেনেকৈ কৈ পেলাই তোমালোকে দেখিবা হয় এইখিনি কমন দিয়াটো ঠিকে আহিছে গতিকে নেক্সট এক্সামো মই ইয়াৰ পৰাই পঢ়িম আৰু সেইটো বুলিয়ে তোমালোকে কৰিলা সেইটো বুলিয়ে তোমালোকে কৰিলা যে ইমান যদি কমন পৰিছে গতিকে ময়ো পঢ়ি যাওঁ এজন যিজন ছাত্ৰ এভাৰেজ এভাৰেজ ছাত্ৰজনে কি বিচাৰে যে মোৰ যেনে তেনে ছিক্সটি টু ছেভেণ্টি পালেই হৈ যাব তো তেওঁ যেতিয়া দেখে যে এটা চেনেলে দিছে বিভিন্ন চেনেল মই এটা পাৰ্টিকুলাৰ কাৰো কথা কোৱা নাই তো বিভিন্ন চেনেলে দিছে কমন গতিকে সেই কমনৰ পৰা মই কি কৰোঁ সিহঁতৰ পৰা কমনৰ পৰা এইট্টি চেভেন নাইণ্টি ওৱান পৰিছে গতিকে এতিয়াৰ পৰা যদি মই পঢ়ি যাওঁ মোৰ কমচে কমটো ছিক্সটি চেভেনটো আহি যাব মোৰ এভাৰেজ ষ্টুডেণ্ট যিহেতু মোৰ ছিক্সটি ছেভেণ্টিৰ কাৰণে মোৰ কাৰণে বহুত তো মই যেতিয়া সেই চেনেলটো চালোঁ মই তেনেকৈ মোৰ সেইকাৰণে অসমীয়া ভাল হ'ল মেথছো ভাল হ'ল ছায়েঞ্চো ভাল হ'ল কিন্তু ছ'চিয়েলত মই ফচি গ'লোঁ তাৰপৰা এটা কমন নপৰিলে এতিয়া এতিয়া ৰেচপনচিবল কোন এতিয়া যিসকলে কয় যে আমাৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰে আমাৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰে এক্সামত ছেবাৰ আমি মানে ক্ৰেক কৰি দিওঁ ছেবাৰ পূৰা আমাৰ মানে হেৰি কৰি দিওঁ তো কি হয় যায় ছেবাৰ পূৰা হাণ্ড্ৰেড পাৰ্চেণ্ট এটাও কমন পৰে তো এতিয়া যে কমন নপৰিলে ছ'চিয়েল চাইন্সত যে কমন নপৰিলে এইটো ৰেচপনচিবিল ৰেচপচিবিলিটি কোনে ল'ব বা ইংলিছত যে কমন নপৰিলে ইংলিছতো মেক্সিমাম কমন পৰা নাই তো তাৰ ৰেছপনচিবিলিটি লৈছেনে কোনোবাই তোমালোকক কোৱা সময়ত কয় যে ইয়াৰ পৰা পঢ়া ইয়াৰ পৰা পঢ়া হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰিব হা সেইটো কোৱা হয় কিন্তু তাৰপিছত ৰেচপনচিবিলি লয় নে আজি একজাম যোৱাৰ পিছত আজি যে এক্সাম গ'ল বেয়া যে হ'ল তেওঁলোকেতো ৰেছনচিবিলিটি লৈছেনে যে হয় আমাৰ ভুল হৈছে আমি কমন দিব নোৱাৰিলোঁ সেইটো তেওঁলোকে ৰেচপনচিবিল ল'ব লাগিছিল কিহৰ কাৰণে ল'ব লাগিছিল কাৰণ তেওঁলোকে যিহেতু দায়িত্ব লৈছিল তোমালোকক কমন পেলাই দিব নাইণ্টি ছেভেন পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট কমন দিয়া মানে কি বোলে ইম্পৰ্টেণ্ট মানিছোঁ বোলে ইম্পৰ্টেণ্ট দিছে বোলে এইকেইটাকেইটা ইম্পৰ্টেণ্ট তোমালোকে চাই যাবা লগতে বেলেগো চাবা কিন্তু ইম্পৰ্টেণ্টখিনি চাই যাবা কিন্তু যেতিয়া কমন দিয়ে কমন মানে কি আহিবই আৰু ইম্পৰ্টেণ্ট মানে কি গুৰুত্ব মানে ইম্পৰ্টেণ্ট আছে মানে হয়তো আহি যাব পাৰে তেনেকুৱা এটা কিন্তু কমন বুলি যেতিয়া কোৱা হয় এইখিনিয়ে আহিব এইখিনি পঢ়িবলৈ হ'ব এইখিনিয়ে যথেষ্ট তেনেকুৱা ৱৰ্ডবিলাক যেতিয়া কোৱা হ'ব যেতিয়া কোৱা হ'ব যে এইখিনি পঢ়া এইখিনিৰ পৰা আহিব বেলেগ পঢ়িবই নালাগে তেনেধৰণৰ কথাবিলাকে কি কৰে ছাত্ৰ ছাত্ৰীসকলক সেইকাৰণে কনফিডেঞ্চ দিয়ে যে হয় তেওঁ ইমান চিয়'ৰ বুলি কৈছে যিহেতু ইমান ডাঙৰ মানুহ ইমান চিয়'ৰ কৈছে যদি যিহেতু গতিকে ইয়াৰ পৰা আহিব তো সেইটো কনফিডেঞ্চত তোমালোক গ'লা আৰু যোৱাৰ পিছত দেখিলা যে এই তেনেকুৱা হ'ল আজি যদি কিতাপখন পঢ়িবলৈ হয় চাপ্টাৰখিনি ওপৰৰ পৰাও পঢ়ি গ'লেও আজি কিন্তু ইমান বেয়া নহয় আজি ফেইল কৰা অৱস্থা নহয় আজি তোমালোকে ফেইল কৰা অৱস্থাটো পাই এটলিষ্ট আজি নহ'লে হয় আজি ইয়াতে বহুতে আছে মই লাষ্ট ভিডিঅ'টো যেতিয়া দিছিলোঁ বহুতে কৈছে ছাৰ মোৰ এক্সাম ভাল গৈছে হা মোৰ এক্সাম ভাল গৈছে তেওঁলোকৰো কেনেকৈ ভাল গৈছে তেওঁলোকে কিতাপ পঢ়িছে আজি যিসকল টপাৰ্চ আছে টপাৰ্চে কিন্তু এনেধৰণৰ কমন কেতিয়াও নপঢ়ে আনকি মই আৰু এটা কথা কৈছোঁ যোনে তোমালোকক কমন দি আছে তেওঁলোকক তোমালোকে পালে এবাৰ সুধিবা যে আপোনালোক যে ইমানখিনি পঢ়িলে ইমানখিনি যে জানে ইমানখিনি যে নলেজ আছে আপোনালোকৰ আপোনালোকে কমন পঢ়ি নৰ্মেল নলেজ গোটাইছিল নে কিতাপখন পঢ়ি নলেজ গোটাইছিল তেওঁলোকে এবাৰো সেইটো কথা নকয় যে কিতাপখন তোমালোকে পঢ়া তাৰপিছত আমাৰ কমন পঢ়া সেইটো কথা তেওঁলোকে কেতিয়াও নকয় তেওঁলোকে কয় যে এইকেইটা কুৱেশ্যন পেপাৰ চালে কুৱেশ্যন চালে হৈ যাব তো তেনেকৈ কি হয় ছাত্ৰ ছাত্ৰীসকলৰ মই সেইটোৱে কৈছোঁ তেওঁলোকে ৰেচপনচিবিলিটি ল'ব লাগিছিল এতিয়া কমন নপৰাৰ কাৰণে তেওঁলোকে ৰেচপনচিবিলিটি ল'ব লাগিছিল যে আমি হয় আমাৰ ভুল হৈছে আমি কমন দিব নোৱাৰিলোঁ যেনেকৈ তেওঁলোকে তোমাক দায়িত্ব লৈছে ঠিক তেনেদৰে ৰেচপনচিবিলি ল'ব লাগিছিল আজি আজিৰ ডেটত তেওঁলোকে ৰেচপনচিবিলি ল'ব লাগিছিল যিকোনো হওক সেইবিলাক কথা এতিয়া যি হ'ল হ'ল উপায় নাই আৰু কিন্তু সেইটোৱে মই কৈছোঁ যে ডাঙৰ শিক্ষা তোমালোকে পাইছা আজিৰ দিনটো মনত ৰাখিবা আজিৰ দিনটো তোমালোকে মনত ৰাখিবা কাৰণ আজি মেট্ৰিক পৰীক্ষা যাব সেইখনৰ মাৰ্কশ্বিটৰ ভেল্যু নাইকিয়া হৈ যাব যেতিয়া হায়াৰ ছেকেণ্ডেৰী তোমালোকে ভালদৰে পাছ কৰিবা এতিয়া হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত তোমালোকে যদি এইটো ভুলেই কৰা নেক্সট আৰু ওলাব নেক্সট ইয়াৰ আৰু হয়তো আজি এইবাৰ দহ পোন্ধৰটা আছে নেক্সট ইয়াৰ ত্ৰিছটা পঞ্চাছটা ওলাই যাব পাৰে নেক্সট ইয়াৰ কমন দিয়া তো তোমালোকে যদি হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো সেইবিলাক কমন লৈ পঢ়া হায়াৰ ছেকেণ্ডেৰী তোমালোকে আজিৰ দিনটো মনত ৰখা সেইকাৰণে কৈছোঁ যে আজিৰ দিনটো তোমালোকে মনত ৰখা যে আজিৰ দিনটোত কি হৈছে আজিৰ দিনটোত মোৰ কেনেকুৱা ফিল হৈছে মই কমন পঢ়ি কি ভুল কৰিলোঁ সেইটো দিনটো তোমালোকে মনত ৰখাটো উচিত কাৰণ এইটো লাইফৰ এটা শিক্ষা আজি তুমি চি ইউ টি এক্সাম দিব যোৱা বেলেগ বেলেগ কম্পিটিটিভ এক্সাম দিব যোৱা তাত কিন্তু কমন এটাও নপৰে কিন্তু তাতো কি হ'ব এটা সময়ত কি হ'ব এনেকুৱা ওলাব যে ইয়াতো কমন কৰিব যে আজি তুমি এ পি এছ চি এক্সাম দিব গৈছা তেনেকুৱা চেনেলটো ওলাব যে এ পি এছ চিত একেটা কুৱেশ্যন আহিব কমন ত' তোমালোকে সেইটোত যাবা বস্তুটোত ত' সেইটো এটা ডাঙৰ শিক্ষা যে আজিৰ পৰা কমন পঢ়া বাদ দি দিয়া আজিৰ পৰা কমন পঢ়া বাদ দিয়া তোমালোকে যদি হায়াৰ ছেকেণ্ডেৰী কোনোবা দাদা বাইদেউ আছে সুধিব পাৰা তেওঁলোকৰ কুৱেশ্যন পেটাৰ্ণটো কিদৰে চেঞ্জ হৈছে আগৰ পেটাৰ্ণ নাই আগৰ ধৰি পি বি এছ চি ফ'ল' কৰিলে আমাৰ নাইণ্টি পাৰ্চেণ্ট আহি যায় এইট্টি পাৰ্চেণ্ট আহি যা তেনেকুৱা এটা দিন নাই এতিয়া কমপ্লিটলি চেঞ্জ হৈছে গতিকে সেইটো বস্তু তোমালোকে বুজিব লাগিব আজি মই এইচ এছ এল চি এক্সামৰ ভিডিঅ' এইবাৰ এইটো বছৰ খুব কম দিছোঁ কাৰণ ছাত্ৰ ছাত্ৰীসকলক যদি মই ভাল ভিডিঅ' এটা দিওঁ তেওঁলোকে কি কৰিব তাত কমেণ্ট কৰিব ছাৰ কমন লাগে কমন দিয়ক পঢ়ি হোৱা নাই কমন লাগে মোক তো সেইকাৰণে মই এইচ এছ এল চিৰ কণ্টেণ্ট খুব কমাই দিছোঁ এইবাৰ এই দুই বছৰ কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকে পঢ়াৰ ইচ্ছাই নাই পঢ়াৰ একে ক'বলৈ গ'লে তেওঁলোকে ইচ্ছা নাই কিতাপখন পঢ়াৰ একেবাৰে ইচ্ছা তেওঁলোকৰ খুবেই কম গতিকে যি হ'ল হ'ল এইচ এছ এল চি এক্সাম পাৰ্চেণ্টেজ বেয়া হ'লেও কথা নাই আমাৰ নেক্সট এইচ এছ এক্সাম আহি আছে হায়াৰ ছেকেণ্ডেৰী আহি আছে এতিয়াৰ পৰা তোমালোকে মানে ভালদৰে প্ৰস্তুতি কৰিব লাগিব একজাম শেষ হৈ লওক তাৰপিছত কথা কৈছোঁ আৰু ত' এতিয়া আৰু নেক্সট একজাম আছে সেইটো একজাম আৰু ভালকৈ দিবা তাতে পাৰ্চেণ্টেজটো এখন গ্ৰ' কৰিব পাৰা এতিয়া কথাটো হ'ল যে ছেবাই কিবা ষ্টেপ ল'বনে সেই ক্ষেত্ৰত ছেবাই কিবা ষ্টেপ ল'বনে আমাৰ যে এক্সাম বেয়া হ'ল তাত কিবা হ'বনে এতিয়া চোৱা এটা ভাল কথা হৈছে কি ছেবাই নিজেও গম পাইছে যে কুৱেশ্যন পেপাৰখন হাৰ্ড আহিছে সেইকাৰণে তোমালোকক কি কৰিছে তেওঁলোকে এক্সট্ৰা টাইম দিবলৈ বিচাৰিছিলে আগৰ দিনাখন মিটিং পাতি হ'লেও তেওঁলোকে এটা এক্সট্ৰা টাইম দিব বিচাৰিছিল কাৰণ তেওঁলোকেও গম পাইছে যে ক'ৰবাত নক'বাত কুৱেশ্যন বেৰখন টাফ আহিছে বুজিবলৈ দিগদাৰ হ'ব টাইম মেনেজমেণ্ট কৰা দিগদাৰ হ'ব আৰু তেওঁলোকে সেইটো ভুল কৰিছে অলৰেডি যে আগদিলাখন সেইটো কৰিছে তো তেওঁলোকে সেইটো জানে অলৰেডি যে আমাক ভুল আছে বাই গতিকে যোৱাবাৰ মেথছৰ ক্ষেত্ৰতো বহুতে বহুত টান আহিছিলে বহুতে ফেইল কৰিম বুলি ভাবিছিলে কিন্তু তেওঁলোকো পাছ কৰি গৈছে গতিকে তোমালোকৰ যদিও এক্সাম বেয়া হৈছে সেইটো মন ভাঙিব নালাগে চেইবাই কিবা নে কিবা ষ্টেপ ল'বই কাৰণ যিহেতু তেওঁলোকে অলৰেডি গম পাইছে কুৱেশ্যন এখন টাফ আহিছে বুলি তেওঁলোকে নিশ্চয় কিবা ধৰণৰ কিবা ষ্টেপ ল'বই গতিকে নিৰাশ হ'ব নালাগে যে মই ফেইল কৰিম নেকি নেক্সট একজামৰ কাৰণে নপোহোঁ নেকি তো তেনেধৰণৰ কথাবিলাক তোমালোকে মনত নানিবা তোমালোকে এই যে লাষ্ট এক্সাম আছে কোনোবা ইলেক্টিভ আছে সেই ইলেক্টিভ এক্সামৰ কাৰণে একদম ভালকৈ পঢ়া যাতে যোনটো ছ'চিয়েল একজামত ধৰা মানে কি হৈছে পাৰ্চেণ্টিজ অলপ কম আহিব ধৰা যদি বেয়া হৈছে তেন্তে কি কৰিব লাগিব মোৰ ৰিকভাৰ ক'ত কৰিব লাগিব ইলেক্টিভ ছাবজেক্টটো কৰিব লাগিব তো ইলেক্টিভ ছাবজেক্টটো খুব ভালদৰে পঢ়া যি দুদিন আছে সেই দুদিন যদি ভালদৰে পঢ়া মই ভাবোঁ যে এটা ভাল ৰিজাল্ট কৰিব পাৰিব আপোনালোকে তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত আজি ভিতৰত সেই কৰি কি পোৱা যোৱা যায়